মাহেকীয়া হৈ থকাৰ সময়তে ব্ৰত ৰখাও দেখিবলৈ পোৱা যায় আসলে ৰখা উচিত নে অনুচিত কোনবা যদি কোৰ্টৰ কেছত অহাজোৱা কৰি থাকিবলৈ হৈছে তেতিয়া হলে মা দুৰ্গাৰ চৰণত হালধীয়া ফুল এছৱালিবুলৰকৰ বিয়া বহুত দেৰি হয় হোৱা নাই সেই কাৰণে এই কিদিন ৰাহু যদি কাবাৰ বেয়া তে অষ্টমী দিনাখন নীলা কাপোৰ পিন্ধি যাব পাৰে মা ওচৰ এই মুদ্ৰাটো লগাই তাৰপিছত তোমাৰ যি মনৰ বাঞ্ছা আছে কবা তুমি ন দিনৰ পাছত চাবা ধাৰে মান সন্মান যেতিয়া নষ্ট কৰে তেতিয়া আমি কি কৰিব লাগিব নমস্কাৰ মই সুখ্যাতী উৎসৱৰ সময় আৰু ধৰালৈ যিহেতু নামি আহিলে দুৰ্গতি নাখিনি মা দুৰ্গা ইতিমধ্যে মা দুৰ্গাক আৰাধনা কৰাত ব্যস্ত হৈ পৰিছে ভক্তসকল নৱৰাত্ৰিও আৰম্ভ হ'ল নৱৰাত্ৰিনো কেনেকৈ মানিব লাগে বা মা দুৰ্গাক কেনেকৈ আৰাধনা কৰিব লাগে সেই বিষয়ে আৰু অধিক জানিবলৈ আমি আজি উপস্থিত হৈছোহি মা দেৱীৰ সাধক মৌচুমী ভৰালী বাইদেউৰ ওচৰত আৰু তেওঁৰ কেৱল মা দেৱীৰে সাধনা নকৰে তেওঁ বহু কিবা কিবি কৰে তেওঁৰ সৈতে কথা পাতিম কেনেকৈনো পূজা কৰিব সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম আৰু এন কে টিভিৰ বিশেষ অনুষ্ঠানলৈ বাইদেউক প্ৰথমে স্বাগতম জনাইছোঁ ধন্যবাদ তোমাৰ এন কে টিভি অনুষ্ঠানৰ যোগেদি মই সমূহ অসমবাসীৰ ৰাইজলৈ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে আমাৰ অসমৰ সকলো মানুহে মা দুৰ্গাৰ আশীৰ্বাদ যাতে অসমৰ সকলো ৰাইজৰ ওপৰত পৰে আৰু সকলোৰে যেন দুৰ্গতি নাশ হয় যিহেতু তেওঁক দুৰ্গতি নাখিনি বুলি কোৱা হয় আৰু আমাৰ ফালৰ পৰাও আপোনালৈ আগতীয়াকৈ শাৰদীয় উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিহেতু ইতিমধ্যে আৰম্ভ হৈছে নৱৰাত্ৰি আৰম্ভ হৈছে দেৱী মাক পূজা কৰা আৰম্ভ কৰিছে ভক্তসকলে আপুনি যিহেতু মাক আৰাধনা কৰে তো কেনেদৰে ভক্তসকলে পূজিব লাগিব তেওঁক কেনেদৰেনো পূজিলে লাভালাভ পাব অলপমান যদি কয় ঠিক আছে যিহেতু নৱৰাত্ৰি পালন কৰি আছে তেওঁ আহিয়ে গ'ল 3 তাৰিখৰ পৰা সেইকাৰণে আমি আচলতে খুব সাধাৰণভাৱে মাক পালন কৰিব পাৰোঁ অসমবাসী ৰাইজে আচলতে অসমত আমি ষষ্ঠী দিনৰ পৰা পালন কৰা হয় সেইকাৰণে আমি ষষ্ঠী যেতিয়া প্ৰতিমা আহে তেতিয়াৰ পৰা আমি অসমবাসী ৰাইজে মানে সমূহ জনতাই মানে তেওঁৰ ওচৰত ফুল দি পুষ্প অৰ্পণ কৰি আমি নিজৰ মনোকামনা সিদ্ধি কৰিব পাৰোঁ বেলেগ বেলেগ পুষ্প দি আমি তেওঁক বেলেগ বেলেগ মানে মনোকামনা পূৰ্ণ হয় ফুলৰ জৰিয়তে বেলেগ বেলেগ কি ফুল দিলে কেনেধৰণৰ মনোকামনা পূৰ্ণ হয় মানে ফুলত চৰি হা ফুলত যিহেতু পইচাটো কম খৰচ হয় মানুহৰ আমাৰ ঘৰততো চবৰে ফুল থাকেই আমাৰ যদি অকণমান ঘৰত যদি সমৃদ্ধি লাগে তেতিয়াহ'লে আমি মা দুৰ্গাক 9 দিন বা 9 দিন নহ'লেও যদি 6 দিন আমি ৰঙা ফুল তেওঁৰ চৰণত অৰ্পণ কৰিব পাৰোঁ মাৰ ফুল বা ফুলৰ পাহি অকল মই জবা ফুলেই কোৱা নাই গোলাপ ফুলৰ কথা কৈছোঁ ন দিন বা 6 দিন যদি আমি চৰণত ফুল অৰ্পণ কৰিব পাৰোঁ আমাৰ জীৱনত সমৃদ্ধি প্ৰদান কৰে আৰু যদি কিছুমান মানুহৰ যদি অভাৱ থাকে মানে যদি ধাৰ লয় আজিকালিতো বহুত মানুহৰ ধাৰ লয় ধাৰ ল'লে কি হয় মানুহ মান সন্মান হানি হয় ধাৰে মান সন্মান যেতিয়া নষ্ট কৰে তেতিয়া আমি কি কৰিব লাগিব মা দুৰ্গাৰ চৰণত আমি ৰঙা ফুলৰ পাহি আৰু হালধীয়া ফুলৰ পাহি মিলাব লাগিব ফুলবোৰ পাহিকেইটা মিলাই পেলাই মাৰ চৰণত অৰ্পণ কৰি মনৰ বাঞ্ছা ক'ব লাগিব মাক হে মা মোৰ যাতে তুমি ধাৰৰ পৰা যাতে মোৰ ঋণৰ পৰা মুক্ত কৰা যাৰ তাইক মই মান সন্মান যাতে মোক দিয়া তেতিয়া মায়ে কি কৰিব বেলেগ বেলেগ তোমাক উপায় ওলাব তাৰমানে তোমাকতো তেওঁ নকৰে তেওঁক তোমাক ধাৰ ঋণ পৰিশোধ কৰিবৰ কাৰণে তোমাক বেলেগ উপায় দিব তুমি এই 9 দিন কৰাৰ পিছতে গমেই পাবা যে মাৰ মানে কেনেকুৱা তাৰ ফল আৰু যদি কিছুমান মানুহৰ ব্যৱসায়ত যদি লছ হয় যদি ব্যৱসায়ত ঘাটা লাগি আছে লছ হৈ আছে তেতিয়া মা দুৰ্গাৰ চৰণত এপাহ পদুম ফুল আমি 9 দিন নহ'লে বা 6 দিনৰ পৰা যদি 9 দিনলৈকে আমি অৰ্পণ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ ব্যৱসায় মানে ঘাটাটো মানে লছটো নাইকিয়া হয় কিন্তু তাৰ মাজতে কওঁ কামাখ্যা মাৰ মন্দিৰতো যদি আমি মানে পদুম ফুল দি পেলাই আমি কওঁ তেতিয়াও আমাৰ হয় আৰু যদি কিছুমান ছোৱালী বিয়া হোৱা নাই আজিকালি বহুত অসমৰ দেখোঁ মোৰ ওচৰলৈ বহুত ক্লায়েণ্ট আহে ছোৱালীবিলাকৰ বিয়া বহুত দেৰি হয় হোৱা নাই সেইকাৰণে এইকেইদিন স্পেচিয়েলি ষষ্ঠীৰ পৰা ষষ্ঠীৰ যিহেতু কাত্যায়নী মাক পূজা কৰা হয় কাত্যায়নী মাক 3টা হালধি গাঁঠ আৰু হালধীয়া কাপোৰ পিন্ধি কাত্যায়নী মাক যদি উপাসনা কৰে তেতিয়াও মানে বিয়াৰ মানে ধুনীয়া দৰা পায় আৰু ল'ৰায়ো যদি ছোৱালী নাপায় তেতিয়াহ'লে ল'ৰাৰ কাৰণেও মানে লাভ হয় আৰু ছোৱালী সেই পাবৰ কাৰণে মানে ল'ৰা বা মানে কইনা পাবৰ কাৰণে মানে দৰা পাবৰ কাৰণে তেতিয়াহ'লে কি কৰিব লাগিব গোলাপ ফুল দিব লাগিব মাৰ চৰণত গোলাপ ফুলৰ পাহি পাহি যদি আমি মাৰ চৰণত অৰ্পণ কৰোঁ প্ৰত্যেককেইদিন তেতিয়াহ'লে মানে
ধুনীয়া বরপ্রাপ্তি উৎপন্ন মানে পোৱা যায়। আৰু যদি কিছুমান লৰা ছোৱালী পঢ়াত দিগদাৰ হৈ আছে, পঢ়িব পৰা নাই, আৰু কিছুমানে যদি UPSC, IPSC, UPSC বা ACSৰ কাৰণে যদি পঢ়ি আছে, কৰি আছে, প্ৰস্তুতি চলাই আছে, তেতিয়াহ'লে বা আমাৰ কোনোবা মানে ডিগ্ৰী ল'ৰা বা সৰু ল'ৰা ছোৱালী যদি পঢ়াই আছে, সৰু ল'ৰা ছোৱালী যদি নোৱাৰে মাকে কৰিব লাগিব, তেতিয়াহ'লে কি হ'ব, বগা ফুলৰ পাহি, যিকোনো বগা ফুল নহওক, বগা ফুলৰ পাহি যদি আমি মা দুৰ্গাৰ চৰণত অৰ্পণ কৰোঁ এইকেইদিন 9 দিনলৈকে, তেতিয়াহ'লে মানে আমি সুফল পাব পাৰোঁ। আৰু যদি কিছুমানে চাকৰিত ধৰি লওক মানে প্ৰমোশ্যন হোৱা নাই, চাকৰিত প্ৰমোশ্যন হোৱা নাই, যাৰ কাৰণে মানে মন চন মানে বেয়া লাগি থাকে, তেতিয়াহ'লে কি হয়, চাকৰিৰ প্ৰমোশ্যনৰ মান সন্মান একেবাৰে নাইকিয়া হৈ গৈছে, তেতিয়াহ'লে কি হ'ব, চাকৰিৰ কাৰণে তুমি এটা মানে হালধীয়া ফুল আৰু বগা ফুল যদি আমি মাৰ দুৰ্গাৰ চৰণত অৰ্পণ কৰোঁ, তেতিয়াহ'লে আমাৰ মানে চাকৰি কৰি তেওঁলোকে লাভৱান কৰে। আৰু যদি কোনোবাই কোৰ্ট কাছাৰী, কোৰ্টত যদি কেছ চলি আছে কাৰ কাৰণে, কোনোবা যদি কোৰ্টৰ কেছত অহা যোৱা কৰি থাকিবলৈ হৈছে, তেতিয়াহ'লে মা দুৰ্গাৰ চৰণত হালধীয়া ফুল, আমিতো য'তে ত'তে হালধীয়া ফুল পোৱাই যায়, হালধীয়া ফুলৰ পাহি দিলেও হ'ল, আচলতে ফুলতকৈ পাহিবোৰ এৰাই পেলাই এনেকৈ লৈ পেলাই এমুঠি নিচিনা লৈ পেলাই মাৰ চৰণত অৰ্পণ কৰি কিন্তু ক'ব লাগিব যে মা মোক তুমি কোৰ্টৰ যি কেছ লাগি আছে মোক তুমি মানে তাৰ পৰা মানে মুক্তি দিয়া। বাইদেউ, যিহেতু নৱৰাত্ৰি বহুতেই পালন কৰি আছে, ইতিমধ্যে আৰম্ভ হৈছে, কিন্তু বহুতে ভাবে নৱৰাত্ৰি পালন কৰিম বুলি কিন্তু নিয়মসমূহ মানিব নোৱাৰিম বুলি চিন্তা কৰে, কেনেকৈ মানিব লাগিব নৱৰাত্ৰিৰ নিয়ম যদি পালন কৰিম বুলি ভাবে? শুনা, আজিকালি যিহেতু আমি যান্ত্ৰিক যুগ, সকলো ব্যস্ততা, সকলোৱে কৰ্ম কৰে, মানে সেইকাৰণে যিহেতু আমাৰ সময় অভাৱ, সময় অভাৱৰ কাৰণে চোৱা, আৰু এটা কথা কওঁ, মা ভগৱতী হৈছে, তেওঁক চব আছে, তেওঁতো আমাৰ একো খোজা নাই, তেওঁ আমাৰ ভাৱৰ ভাৱ লাগে, তেওঁক আমি ভাৱ লাগে, সমৰ্পণ লাগে, তেওঁক আমি সমৰ্পণহে কৰিব লাগে। সেইকাৰণে তেওঁক কাৰণে আমি যদি যান্ত্ৰিক যুগত আমি 10 মিনিট সময় যদি মানে তোমাৰ 15 মিনিট সময় যদি উলিয়াব পাৰোঁ, তেতিয়াহ'লেও তেওঁ মানে সন্তুষ্টি প্ৰদান কৰে। তাৰ কাৰণে এগৰাকী মহিলাই, আচলতে সাধাৰণতে মহিলাবিলাকে বেছি কৰে, মানে ছোৱালী মানুহে বেছি পূজা কৰে দুৰ্গা পূজা, দুৰ্গা চালিচাখন তুমি মানে সহজতে চব দোকানত কিনিবলৈ পাবা। দুৰ্গা চালিচাখন পাঠ কৰিলে হ'ল, বেছি দেৰি নালাগে, আৰু যদি চালিচাও পাঠ কৰিবলৈ সময় নাই, তেওঁ যদি চালিচাও পাঠ কৰিব নোৱাৰে, বহুত ধুনীয়া উপায়, এটা মুদ্ৰা দিম আজি মই তোমাক, দুৰ্গী মুদ্ৰা বুলি কয়, দুৰ্গা মুদ্ৰা, এই মুদ্ৰাটো এনেকৈ ল'ব, হাতকেইখন এনেকুৱা হৈ এই আঙুলিটো এনেকৈ দিব, আঙুলিটো এনেকৈ লৈ দুৰ্গী মুদ্ৰা বুলি কোৱা হয়, দুৰ্গা মুদ্ৰা বুলি কোৱা হয়, আপুনি ইয়াত লগাব বা এনেকৈও লগাব পাৰে, যোনে যেনেকৈ লগায়, এই মুদ্ৰাটো লগাই পেলাই আপুনি ব্ৰেথ ল'ব লাগিব, মানে উশাহ ল'ব লাগিব দীঘলকৈ, এনেকৈ ল'ব, দীঘলকৈ উশাহ লৈ পেলাই উশাহটো অকণমান ৰখিব, তাৰপিছত লাহে লাহে যেতিয়া এৰি দিব, তেতিয়া আমাৰ মুদ্ৰাটো আচলতে এক্টিভ হৈ যায়, সজীৱ হৈ যাব, মুদ্ৰাটো যেতিয়া প্ৰাণ আহিব, তেওঁ যদি পাঠো কৰিব নোৱাৰে, এই মুদ্ৰাটো লগাই যদি মা দুৰ্গা যদি ফটোখনেই যদি মানে ধ্যানত আনি পেলাই যদি 5 মিনিট হৈ যাব, এই দুৰ্গাটোৱে এই মুদ্ৰাটোৱে বহুত কাম দিয়ে। আৰু লগতে লঘোণে থাকিবলগীয়া যে হয় যি নিয়ম মানে সেইখিনি কৰিব লাগিবনে এইখিনিৰ লগতে? এইখিনিৰ লগততো কৰিলে আৰু অতি উত্তম। যদি তুমি ইতিমধ্যে দুৰ্গা উপাসনা 9 দিন মানি আছে, লঘোণ আছে, যদি ঘৰটো প্ৰতিষ্ঠা কৰিছে আৰু যদি মানে চাকিও যদি অখণ্ড চাকি জ্বলাই থৈছে, অখণ্ড চাকি জ্বলালে কি হয়, আমি লঘোণত থাকিব লাগে, তেতিয়াহ'লে কি হয়, এই মুদ্ৰাটো লগাই পেলাই যদি তুমি যদি দুৰ্গা চালিচা পাঠ কৰা, দুৰ্গা মন্ত্ৰ যি পাঠ কৰিবলৈ আছা, কিন্তু দুৰ্গা 32 নামাৱলী এটা আছে, দুৰ্গা 32 নাম বহুত ধুনীয়া, বেছি দেৰি নালাগে, আপোনালোকে গুগলত চাৰ্চ কৰিলে ওলাই যাব, দুৰ্গা 32 নাম উলিয়াই ল'ব, 32 নামটো পাঠ কৰিব, বহুত মানে ইয়াৰ ৰিজাল্ট বহুত ভাল, এই মুদ্ৰাটো লগাই 32 নাম পাঠ কৰিবা, আৰু একোৱে কৰিব নালাগে, 32টা নাম অষ্টোত্তৰ শতনাম পাঠ কৰিবলৈতো দেৰি লাগিব, 32টা নাম অতি সহজতে হৈ যাব, সেই পাঠ কৰিবা এই মুদ্ৰাটো লগাই, তাৰপিছত তোমাৰ যি মনৰ বাঞ্ছা আছে ক'বা, তুমি 9 দিনৰ পাছত চাবা মনৰ বাঞ্ছা পূৰ্ণ হ'বই, তেওঁৰ মতে কৰিব। আৰু বহুতে শৰাই দিয়ে, কোন সময়ত শৰাই দিলে ভাল হ'ব, উত্তম হ'ব দেৱী মাৰ চৰণত? দেৱী মা আচলতে আমাৰ এইকেইদিন সময় আচলতে কস্মিক এনাৰ্জি বহুত থাকে মানে পৃথিৱীত, সেইকাৰণে এইকেইদিন সময় আমি এই মানে পৃথিৱীৰ পৰা আমি ইউনিভাৰ্চৰ পৰা কস্মিক এনাৰ্জিটো কেনেকৈ ল'ব পাৰোঁ, আমি তাৰ পৰা লাভৱান হ'ব লাগে, সেইকাৰণে এইকেইদিন সময় আমি মানে তুমি সুধিছা শৰাই কথা, শৰাইটো সদায় দিব পাৰা, মানে আমাৰ ইয়াত যিহেতু ষষ্ঠী পাহে আহে, ষষ্ঠী বেলবোধন হয়, তাৰপিছত ষষ্ঠীৰ পৰা তুমি
প্ৰত্যেক দিনে শৰাই দিব পাৰা, ঘৰতো দিব পাৰা, একো প্ৰব্লেম। কিন্তু অষ্টমীৰ দিনাখন দিলে বহুত ভাল। অষ্টমীৰ দিনাখন শৰাই দিলে তেতিয়া কি হয়, যেতিয়া অষ্টমীৰ দিনাখন শৰাই দিয়া মহাগৌৰী হয়। মহাগৌৰী হৈছে আমাৰ মানে মানে যেনেকৈ নৱগ্ৰহৰ আমাৰ এই নদিন নটা গ্ৰহৰ মানে নটা গ্ৰহ আমি ঠিক কৰিব পাৰোঁ, নদিন যোনে নৱৰাত্ৰি পালন কৰে নটা গ্ৰহ ঠিক কৰিব পাৰোঁ। অষ্টমীৰ দিন হৈছে ৰাহু গ্ৰহৰ দিন, সেইকাৰণে অষ্টমীৰ দিনাখন যেতিয়া শৰাই দিবা দিওঁতে মা ভগৱতীক এপাহ নীলা অপৰাজিতা প্ৰদান কৰিবা, এপাহ হওক যিমান পাৰা। আৰু যাৰ কাৰোবাৰ যদি ৰাহু দুখ থাকে, ৰাহু দুখ খণ্ডন হয় ন মানে মহাগৌৰী দিনাখন। অষ্টমীৰ দিনাখন তেওঁ বহুত প্ৰসন্ন থাকে। গ্ৰহ নক্ষত্ৰৰ দুখসমূহো দেৱী মাক শৰাই অৰ্পণ কৰাৰ পাছত নাইকিয়া হৈ যায়। মায়ে সকলো কৰিব পাৰে। এইকেইদিন আহিছে মায়ে ধৰালৈ আমাক দিবলৈ আৰু আমাৰ পৰা বেয়া নিবলৈ, বেয়াটো লৈ যাবলৈ তেওঁ আহিছে। সেইকাৰণে আমি এইকেইদিন মানে কামৰ মানে ব্যস্ততাৰ মাজতো আমি 10 মিনিট সময় ওলায়ো মাক মানে আৰাধনা হয়, আপুনি তোমাৰ সময় নাই, তুমি নাজানা, মেডিটেশ্যন কৰিব লাগে। মেডিটেশ্যনো কৰিব যদি নাজানে বাছ উশাহত চাই পেলাই মাৰ নাম ল'লেই হ'ল, আৰু মই যিটো মুদ্ৰা দিছোঁ মুদ্ৰা দিলেই হ'ল, লৈ দিলে বহুত লাভালাভ হ'ব। আৰু পূজা কেইদিনত সকলোৱে এযোৰ নতুন সাজ পিন্ধি মাৰ চৰণত আশীষ ল'বলৈ যাব, এনেকুৱা আছে নেকি যে অষ্টমী বা সপ্তমীত এনেকুৱা ধৰণৰ ৰঙৰ পিন্ধিলে ভাল বা কি ৰঙৰ কাপোৰ পিন্ধি গ'লে তেওঁলোকে বেছি লাভালাভ পাব? মহাগৌৰী অষ্টমীৰ দিনাখন, অষ্টমীৰ দিনাখন আমি আচলতে মানে বগা বুলি কয়, কিন্তু এতিয়া মাৰ যিহেতু এটা ৰঙা মানে দুৰ্গা পূজা বুলিলে আমাৰ ৰঙা, ৰঙা ৰংটো কিয়, ৰঙা ৰংটো কিয়, মা ৰাজশ্ৰীক দেৱী হয় মানে কি আৰু তেওঁৰ মানে ৰঙা ৰঙৰ মানে অধিষ্ঠাত্ৰী দেৱী তেওঁক। সেইকাৰণে তুমি যদি গ্ৰহ হিচাপে কৰিবলৈ হ'ল, প্ৰত্যেকটো গ্ৰহৰ প্ৰত্যেকটো ৰং আছে, তেতিয়াহ'লে আমি সেইদিনা অষ্টমীৰ দিনাখন ৰঙা কাপোৰ পিন্ধিও যাব পাৰোঁ, বগা কাপোৰো পিন্ধি যাব পাৰোঁ। মহাগৌৰী তেওঁ মানে সেইদিনাখন খুব প্ৰসন্ন হয়, কিন্তু ৰাহুৰ অধিপতি, ৰাহুৰ কাৰণে তুমি নীলা কাপোৰো পিন্ধি যাব পাৰা সেইদিনাখন। তেওঁক যিহেতু ৰাহুৰ পূজা কৰা হয়, ৰাহু যদি কাৰোবাৰ বেয়া তেওঁ অষ্টমীৰ দিনাখন নীলা কাপোৰ পিন্ধি যাব পাৰে মাৰ ওচৰত। নৱমী দিনটো হ'ল সিদ্ধিদাত্ৰী, কেতুৰ অধিপতি বুলি কোৱা হয়। কাৰোবাক যদি কুকুৰে কামোৰে আৰু যদি সপোনত খাপ এনেকুৱা দেখা যায়, কুকুৰে যদি কামোৰে, কেতু যদি বেয়া থাকে, সিদ্ধিদাত্ৰী ওচৰলৈ যাব লাগে, গৈ তেওঁক মানে ভাবিব লাগে চৰণত শৰাই দিয়ক। শৰাই দিবও নালাগে, মায়েতো কোৱা নাই শৰাই দিবলৈ, সেইকাৰণে তেওঁৰ ওচৰত জাষ্ট হাত জুৰি পেলাই প্ৰণাম কৰি তেওঁক ক'লেই হ'ল, ক'ব লাগিব। কিন্তু তেওঁক যদি আমি প্ৰণাম কৰি পেলাই আমি কওঁ মা মোৰ কেতু দুখৰ পৰা মোৰ মুক্ত কৰি দিয়া, মায়ে কৰি দিব। এইখিনিতে বাইদেউলৈ মোৰ এটা বিশেষ প্ৰশ্ন আছে। বহুতক দেখিছোঁ, বহুত যুৱতীয়ে যেতিয়া নৱৰাত্ৰিৰ ব্ৰত আৰম্ভ কৰে সেইখিনি সময়ত কেতিয়াবা মাহেকীয়া হয়, কিন্তু সেই মাহেকীয়া হৈ থকাৰ সময়তে ব্ৰত ৰখাও দেখিবলৈ পোৱা যায়। আচলতে ৰখা উচিত নে অনুচিত? মই মোৰ নিজৰ গুৰুদেৱৰ যিহেতু মোৰ গুৰু আছে, গুৰু দীক্ষা অনুযায়ী গুৰুদেৱৰ পৰা যি গম পাইছোঁ, নৱৰাত্ৰি আচলতে সেইকেইদিন যিমানলৈকে তোমাৰ মানে চাফা নহয়, মানে ধৰি লওক 5 দিনলৈকে, সেইকেইদিনলৈকে ব্ৰত ৰাখিলে আচলতে নালাগে। তাৰ যিহেতু আমি উপাসনা কৰিলেতো লাভ নাই ন, সেইকাৰণে আচলতে আমি শুদ্ধভাৱে থাকিব লাগে, সেইকাৰণে ব্ৰত ৰাখিলে আচলতে কামত নাহে। সেইকেইদিনৰ পিছত যেতিয়া 5 দিনৰ পিছত যেতিয়া চাফা মানুহৰ যেতিয়া বেলেগ বেলেগকৈ চাফা হয়, 5 দিনৰ পিছত 5 দিনৰ পৰা ৰাখিব পাৰে কাৰোবাৰ যদি চাফা হৈ থাকে, তেতিয়াহ'লে সেইটো মানে কাউণ্ট কৰা নাযায় মাজটোত বোলে মোৰ ভাইটোত। সেইখিনি যিহেতু আমাৰ এইটো প্ৰকৃতি হয় মাইকী মানুহৰ, চবেইটো হ'বই, সেইকাৰণে সেইকেইদিন নাৰাখিলেই নাৰাখিলে ভাল। সেইখিনি নাৰাখি সেইখিনি আচলতে ৰাখিলে মানে ফলটো নহয় বুলি কয়, সেইখিনি ৰাখিব নালাগে সেইকেইদিন, তাৰ পিছৰ পৰা ৰাখক। ব্ৰত ৰখাৰ যেতিয়া ব্ৰতটো ৰাখিলে যেতিয়া মাহেকীয়া হ'ল, মাহেকীয়া শেষ হোৱাৰ পাছত আকৌ কণ্টিনিউ কৰক, একো প্ৰব্লেম নহয়। মানুহে ভাবিলেহে, তুমি মনত যেতিয়া ভাব হ'ল তেতিয়া মনটো বেয়া লাগি যায়, যিহেতু এইটো ভগৱানে আমাৰতো এইটো কণ্ট্ৰোল নাই হাতত, আমাৰতো নিজৰ কণ্ট্ৰোল নাই, যেনেকৈ আমাৰ মানে যেনেকৈ আমাৰ লেট্ৰিন পেচাব আমাৰতো নিজৰ কণ্ট্ৰোল নাই, একেহে তেনেকৈ এইটোতো আমাৰ কণ্ট্ৰোল নাই। সেইকাৰণে যেতিয়া হয় হওক, যেতিয়া শেষ হয় তাৰ পৰা তুমি কণ্টিনিউ কৰিলে হ'ল। যুৱতীসকলেতো ৰাখেই, ব্ৰতটো ৰাখেই, আচলতে ভালো, যিহেতু আমাৰ চাইণ্টিফিকেলি আমি ইমান দিন খাই থাকোঁ, আমি পেটত সেইকেইদিন ৰেষ্টটো দিব লাগে। আচলতে সেইটোৱে নহয়, আচলতে আমাৰ যেতিয়া ইউনিভাৰ্চৰ পৰা কছমিক এনাৰ্জি আহে, আমি যেতিয়া অকণমান দেৰি মাক উপাসনা কৰিবলৈ তলত বহিম, তুমি যেতিয়া খালি ভোক, তুমি যেতিয়া পূৰা পেটটো খাই ল'বা তুমি বহিব পাৰিবা জানো, অশান্তি লাগিব। তুমি যেতিয়া নাখাবা, ইউনিভাৰ্চৰ এনাৰ্জি যেতিয়া আমাৰ ভিতৰেদি সহস্ৰান চক্ৰত যেতিয়া এণ্টাৰ হয়, যেতিয়া এণ্টাৰ হয় যেতিয়া আমাৰ ভিতৰলৈ যায়, আমাৰ যদি খাই থাকোঁতেই, আমাৰ যদি হজমতেই আমাৰ যদি শক্তিখিনি
ক্ষয় হয় তেতিয়া লাভ কি, তেতিয়াহ'লে আমাৰ মূলাধাৰৰ পৰা যিটো শক্তি যায় সেইটোৰ লগত আমাৰ মিলিন হ'ব নোৱাৰে মানে। তেতিয়া সেইকাৰণে আচলতে আমি মানে কমকৈ খাব লাগে, একেবাৰে খাবলৈতো হাক দিয়া নাই, বেছি খাব নালাগে, পেট ভৰাই খাব নালাগে, মানে ওৱান ফ'ৰ্থ খাব লাগে আচলতে, ওৱান ফ'ৰ্থ ইনটেক কৰিব লাগে। তেতিয়াহ'লে আমি পেটটো যেতিয়া লাইট লাগি থাকে তুমি প্ৰাৰ্থনা কৰিও ভাল পাবা, প্ৰাৰ্থনা কৰি আহি খোৱা, তেতিয়া তুমি ফলাহাৰ কৰা। যিহেতু আমাৰ বছৰেকৰ চাৰিটা নৱৰাত্ৰি থাকে, দুটা আমাৰ জেনেৰেল আমাৰ সাধাৰণ মানুহে কৰে আৰু ই দুটা যিহেতু তান্ত্ৰিক দেৱী হয় তেওঁলোকে কৰে। সেইকাৰণে আচলতে আমাৰ সনাতন ধৰ্মটো ইমান ধুনীয়া বস্তু, চাৰিটা দিছে কেলে মানে মানে চাৰিটা দিছে। আমাৰ ঋতু যেতিয়া সলনি হয় আমাৰ গা বেয়া হয়, পেট বেয়া হয়, আমি যদি অলপকৈ খাই তেতিয়া যে পেটটো ৰেষ্ট দিওঁ আমাৰ শৰীৰটো সুস্থ থাকে, সেইটোৱে আচলতে কথা। বহুত আছে এনেধৰণৰ কথা যিখিনি আচলতে আমি আমিবোৰে নাজানো, জনা উচিত বহুত। আৰু মিঠাই অৰ্পণ কৰে মা দেৱীৰ ওচৰত, কি কি মিঠাই দিব লাগিব? সকলো মিঠাই দিব পাৰা আচলতে, দোকানৰ নিজে যদি বিনাই বনাই দিব পৰা খুবেই ভাল, কাৰণ দোকানৰ পৰা বনাই দিলে আনিলে মিঠাইটো মানে আমাৰতো মইতো তন্ত্ৰত আমাৰ সব শুদ্ধি প্ৰক্ৰিয়ন থাকে, আমাৰ মুদ্ৰা থাকে, কিবা মন্ত্ৰ থাকে, কিন্তু এতিয়াতো সকলোৱেতো নাজানে। তেতিয়া সেইকাৰণে তুমি যে নিজে বনাবা, নিজে বনালে কি হয়, তুমি মাৰ কাৰণে কষ্ট কৰিলানে নাই, যেতিয়া মাৰ কাৰণে আমি কষ্ট কৰিম সেইটো এটা মায়ে আমাৰ আশীৰ্বাদ দিব। সেইকাৰণে অকণমান চুজিকৈ বনোৱা, দোকানৰ পৰা অনা মিঠাইতকৈ ইমানকণ চুজি বনোৱা, হালোৱাকৈ বনোৱা, ইমানকণ দিয়া, খীৰ দিয়া, বাৰু খীৰটো টান দেৰি হয়, চুজিটো দেৰি নালাগে, চুজি নালাগে, আটাৰ হালোৱা দিয়া, চুজি দিয়া, ইমানকণ অকণমান বনাই মাক দিলে। মায়েতো ধেৰ বিচৰা নাই, মায়ে সমৰ্পণ বিচাৰিছে, তোমাৰ ভক্তি বিচাৰিছে, ভাৱ বিচাৰিছে, নিজে বনোৱা মিঠাই দিলে ভাল। বাৰু দোকানৰ পৰা আনিও দিব পৰা কাৰোবাৰ যদি সময় নাই তেতিয়াহ'লেও হ'ব, চব মিঠাই, সকলো মিঠাই দিবা, বগা মিঠাই দিবা, ৰঙা মিঠাই দিবা, দিব পৰা, খালি গাখীৰ ঘিউ থকা মিঠাই দিবা, যিটো মানে গাখীৰ ঘিউ মাৱা থাকে ন, সেইবোৰ কিছুমান সময়ত জেলেপিও দিব পাৰি। জেলেপি বুলি ক'লে দুৰ্গা পূজা মানে জেলেপি খোৱাই হয়, যিহেতু আমি আৰু আমাৰ মহালয়ৰ পৰাতো জেলেপি বনায়েই, সেইকাৰণে দুৰ্গা পূজা জেলেপি মাক দিব পাৰি, মাক অৰ্পণ কৰিব পাৰি, মায়েও ভাল পায়। যিহেতু সপ্তমী দিনাখন মা কালৰাত্ৰি হয়, সপ্তমী দিনাখন মা মানে মহা আচলতে কালিকো পূজাব পাৰি, সেইকাৰণে সপ্তমী শনিদেৱক কণ্ট্ৰল কৰেতো সপ্তমীয়ে মানে কালৰাত্ৰি, সেইকাৰণে সপ্তমী দিনাখন মানে উৰদ দাইলৰ যিটো জেলেপি বুলি কয় আমৃতি, সেই আমৃতিটো যদি আমি মাক প্ৰদান কৰিব পাৰোঁ আমাৰ শনি দোষৰ পৰা মুক্তি হয়। সপ্তমীৰ দিনটোত সেই আমৃতি, আমৃতিটো মানে যিহেতু ভৈৰৱৰ প্ৰিয় হয়, কিন্তু উৰদ দাইলটো হ'ল আমাৰ কালিমাক মানে শনি গ্ৰহৰ মানে সন্তুষ্টিৰ কাৰণে উৰদ দাইল আমি মানে দিওঁ, সেইকাৰণে তাৰ পৰাই উৰদ দাইলৰ পৰা বনায় মানে মাটি দাইল, মাটি দাইলৰ পৰা যিটো জেলেপি বনোৱা হয় সেই জেলেপিটো, জেলেপিটো আমৃতি বুলি কোৱা হয়, সেই আমৃতিটো আমি সপ্তমী দিনাখন মা মানে আমি কালৰাত্ৰিক প্ৰদান কৰিব লাগে। আৰু মহালয়া, মহালয়া শুভ মহালয়া বুলি ক'ব নাপায় বুলি কয়, কিন্তু আমি শুভ মহালয়া বুলিয়ে কৈ আহিছোঁ, কিন্তু কিছুমান সময়ত কয় যে শুভ মহালয়া বুলি নকয়, প্ৰেতপক্ষৰ লগত জড়িত মহালয়া, অকণমান যদি কয়। অঁ, সেইদিনা মহালয়া দিনাখন আমাৰ প্ৰেতপক্ষ শেষ হৈছে, তাৰমানে বহুত ডাঙৰ অমাৱস্যা হয় সেইদিনাখন, প্ৰেতপক্ষ শেষ, তাৰমানে ষোল্লটা দিন প্ৰেতপক্ষ থাকে সেইদিনাখন অমাৱস্যা, সেইদিনাখন মানে পেটসকল পৃথিৱীৰ পৰা যায় বুলি কয় আৰু মা ধৰালৈ আহে, মাৰ ধৰালৈ আগমন হয়, সেইকাৰণে সেইদিনাখন বহুত ডাঙৰ দিন, যোনদিনাখন মানে অমাৱস্যা হয়, যোন মানে মহালয়াৰ দিনাখন, সেইদিনাখন আকৌ যাৰ দেউতাক মাক নাই, যিবোৰে গম নাপায় শ্ৰাদ্ধৰ তিথি মানে সেইদিনাখন, সেইদিনাখন শ্ৰাদ্ধ কৰিব লাগে। আচলতে কথাটো হ'ল সেইটো, আমি মাক ভবাৰ আগতে আমি পূৰ্বপুৰুষক স্মৰণ কৰিব লাগে, সেইকাৰণে সেইদিনাখন, সেই দিনটো আচলতে আমাৰ কাৰণে বহুত ডাঙৰ দিন। আচলতে আমি সেইদিনাখন কিছুমান আমাৰ ৰিচুৱেল থাকে, যিবোৰে জানে, যিবোৰে নাজানে এনেই চাকিয়ে দিব পাৰে পূৰ্বপুৰুষৰ নামত স্মৰণ কৰি, ঘৰৰ বাহিৰত দক্ষিণ ছাইডত যদি চাকিয়ে গছ দি দিয়ে, তেওঁলোকেতো আহে পৃথিৱীলৈ, তেওঁলোকৰ পৃথিৱীৰ পৰা যেতিয়া যাব হয় তেতিয়া তেওঁলোকে আশীৰ্বাদ দি থৈ যায়। ধৰালৈ মহালয়া দিনটোতেই মা নামি আহে বুলি কয়, কিন্তু আচলতে পাতত তোলা যি পৰম্পৰা, সেই পৰম্পৰা কিন্তু ষষ্ঠীৰ দিনটোতহে কৰা হয়, ষষ্ঠীৰ দিনটোত পাতত তোলে, কিন্তু তেওঁকতো সেই মহালয়াৰ দিনটোৰ পৰাই পূজে বা নৱৰাত্ৰি পালন কৰে মহালয়াৰ পিছৰ দিনটোৰ পৰা, সেই মুহূৰ্তত তেওঁক স্থাপন কৰা কিয় নহয়?
সেই মুহূৰ্তত তেওঁ স্থাপন কৰা আমাৰ আচলতে আমাৰ অসম আৰু পশ্চিমবংগত আমি ষষ্ঠীৰ পৰাহে আমাৰ বেলবোধন কৰা হয়। কিন্তু উত্তৰ ভাৰতত নৱৰাত্ৰি নটা দিন সেই তাৰ প্ৰতিপদাৰ পৰাই পালন কৰা হয়। সেইদিনাৰ পৰা আমাৰ ইয়াত যিহেতু আমাৰ ইয়াত ষষ্ঠীৰ পৰাহে পালন কৰা হয়, যিহেতু আমাৰ মূৰ্তি মানে পাতত তলে, তেতিয়াৰ পৰা আমি পালন কৰোঁ। কিন্তু যিসকলে পূজা কৰিব, যি পূজাৰী পুৰোহিতসকলে কিন্তু সেইদিনাৰ পৰাই প্ৰতিপদাৰ তিথিৰ পৰাই তেওঁলোকে নিৰামিষ খাব আৰু এটা মানে এসাজহে খায় আৰু ইসাজ মানে তেওঁলোকে নাখায়। সেইদিনাৰ পৰা আৰম্ভ, আচলতে আমি সৰ্বসাধাৰণে নাজানো, সেইটো কাৰণে আমি নাজানো কাৰণে আমি নিয়মটো পালন নকৰোঁ। এতিয়া জনা হৈছে, এতিয়া যিহেতু ইউটিউবত বহুত ভিডিঅ' দি থাকে, ভিডিঅ'ৰ কাৰণে কি হয়, আমি এতিয়া উত্তৰ পূব ভাৰতত কি চলি আছে আমি গম পাম, আগতেতো আমি গম নাপাওঁ ন, সেইকাৰণে আমি এইবোৰ মানে টিভি নিউজ আমি মানে মেডিয়াৰ কাৰণে আমি বহুত জনা হ'লোঁ। আচলতে আমি আমাৰ অসমত যেনেকৈ পালন, আমি ষষ্ঠীৰ পৰা পালন কৰিলেও আমি তেনেকুৱা ফল পোৱা যায়। বাইদেউ, এইকেইটা দিনত যিহেতু ব্ৰত কৰি থাকে সকলোৱে, খুব বেছি দুৰ্বল হৈ পৰে, সকলো সময়তে খাব নোৱাৰে, তেওঁলোকে কি কৰিব লাগিব? তেওঁলোকে এইকেইটা দিনত মানে এটা বৰ ধুনীয়া শক্তি মুদ্ৰা এটা আছে, এই মুদ্ৰাটো লগাব লাগিব। শক্তি মুদ্ৰাটো হ'ল, তুমি এনেকৈ ল'বা, হাতখনৰ আঙুলিকেইটা, অনামিকা আঙুলি মানে মানে কনিষ্ঠা আঙুলি আৰু মানে এইকেইটা চোৱা, এইটো আমাৰ ৰিং ফিংগাৰ আৰু কনিষ্ঠা আঙুলি, এই দুটা জইন কৰিবা। কৰি পেলাই এই আঙুলি প্ৰথমতে এইটো ল'বা, লৈ পেলাই এই আঙুলিকেইটা জইন কৰিবা, কৰি পেলাই এনেকৈ দি পেলাই ইয়াত এই যেনেকৈ আমাৰ হাৰ্ট চক্ৰৰ তলত এইখিনিত লগাবা, মানে এইখিনি মণিপুৰ চক্ৰৰ ওপৰত লগাবা। লগাই পেলাই উশাহ ল'বা, মানে তিনিটা দীঘল উশাহ ল'ব লাগিব, তিনি মিনিট পাঁচ মিনিট উশাহ লৈ পেলাই এই মুদ্ৰাটো এক্টিভ কৰিবলৈ, সজীৱ কৰিব লাগিব। এনেকৈ পেলাই যদি তুমি কৰা হয় তেতিয়াহ'লে কি হ'ব, তুমি দিনটো যদি ফাষ্টিং কৰিছা, অকণমান খাইছা, তেতিয়াহ'লে তুমি এনাৰ্জি পাবা বডিত। আমাৰ এই মুদ্ৰাবিলাকে আমাৰ বডিত বহুত কাম কৰে, এইটো নামেই শক্তি মুদ্ৰা। এইকেইদিন এই মুদ্ৰাটো লগোৱা, শক্তিও পাবা, প্লাছ অকল আমাৰ ইউনিভাৰ্চত বহুত মানে দেৱীয় উৰ্জা আছে এইকেইদিন, সেইকেইদিন অৰ্জনা। যোনে দুৰ্গা মুদ্ৰা লগাবলৈ দিগদাৰ পায়, শক্তি মুদ্ৰা লগায়ো প্ৰাৰ্থনা কৰিব পাৰে, নহ'লে এনেও শক্তি মুদ্ৰা লগাই পেলাই বহি থাকিব পাৰা, তোমাৰ বডিটো মানে উইকনেছটো নাইকিয়া হ'ব। স্পেচিয়েলি আমাৰ অসমবাসী, অসমৰ মহিলাসকলে যিহেতু এইটো ব্ৰত কৰিব ষষ্ঠীৰ পৰা, আপোনালোকে সদায় এইটো মুদ্ৰা লগাব, দুপৰীয়া হওক ৰাতি হওক যেতিয়াই লগাব, লগাই পাঁচ মিনিট সময় বহিব, আপোনালোকৰ গাটো বহুত এনাৰ্জি ফিল কৰিব। আৰু মাৰ ওচৰত যেতিয়া পূজা কৰিবলৈ যোৱা হয়, সাজি কাচি যায় আৰু যাব লাগে বুলি কয়, খুব ধুনীয়াকৈ যাব লাগে ন, একেবাৰে চিম্পল হৈ যাব নোৱাৰি নেকি? চিম্পলো হৈ যাব পাৰি। আচলতে মায়ে যিহেতু ইমান, মাক চলোৱা চিংগাৰ বুলি কয় ন, মাক কিমান বস্তুৱে মাক সুসজ্জিত কৰা হয়, মুকুতা পিন্ধে, কাণফুলি সব পিন্ধে, মায়ে যেতিয়া পিন্ধে আমিও যদি এগৰাকী মহিলাই পিন্ধো, আমি আচলতে মহিলাবিলাকে যেতিয়া খুব মানে সাজি কাচি যাওঁ, আমাৰ মনটো ভাল লাগে নাই, নিজৰ কাৰণেতো ভাল লাগে, নিজক মানে পজিটিভ হয়নে নাই, পজিটিভ হৈ থাকে, আৰু শুক্ৰ গ্ৰহও আমাৰ বহুত ভাল হৈ যায়। যেতিয়া আমি সাজি কাচিটো শুক্ৰ গ্ৰহ যেতিয়া ভাল হয়, আমি শুক্ৰ গ্ৰহৰ ভাল হ'লে আমাৰ লক্ষী ভাল হয়, চব পিনে আমাৰ ধনে ধনে ভাল হয়, সেইকাৰণে আচলতে আমি সাজি কাচিয়ে মাৰ ওচৰলৈ যাব লাগে, মনটো ভাল লাগে। ইয়াৰ লগে লগে আমি বাইদেউক বিদায় দিব লাগিব, যিহেতু অনুষ্ঠান সামৰিব হৈছে, বহুতখিনি কথা আপোনাৰ পৰা জানিব পাৰিলোঁ। আৰু শেষত মই আপোনাক অনুৰোধ জনাম যে এইকেইটা দিনত মা দুৰ্গাৰ কিবা যদি মন্ত্ৰ পাঠ কৰিব পাৰে, দৰ্শকসকলক যদি আপুনি কয় যে কি মন্ত্ৰ পাঠ কৰিলে তেওঁলোকে ফল পাব। এইকেইটা দিন আপোনালোকে মন্ত্ৰ পাঠো আছে, তাৰ মাজতে মানে দুৰ্গলা কি অৰ্গলা স্তুতম বুলি কয়, যেনেকৈ চণ্ডী পাঠ হয় সপ্তচতী, সপ্তচতীত অৰ্গলা স্তুতম নামৰ এটা স্তুত আছে, সেই এই যেনে জয়ন্তী মঙলাকালী ভদ্ৰকালী কপালিনী দুৰ্গা ক্ষমা শিৱাধাত্ৰী শুভাস্বধ নমস্তুতে, এই মন্ত্ৰটো বহুত ধুনীয়া মন্ত্ৰ। এই মন্ত্ৰটো পাঠ কৰি পেলাই, মন্ত্ৰটো পাঠ কৰি পেলাই এপাহ এপাহ যদি আমি ফুল মা দুৰ্গাৰ চৰণত অৰ্পণ কৰিব, ষষ্ঠীৰ পৰা নৱমীলৈকে 108 পাহ যদি ফুল অৰ্পণ কৰিব পাৰে, এনি মনৰ বাঞ্ছা পূৰ্ণ হয়, বহুত ধুনীয়া মন্ত্ৰ এইটো। আৰু অৰ্গলা স্তুতমটো গধূলি সময়ত মানে সন্ধ্যাবেলা সূৰ্য যেতিয়া মানে অস্ত হয়, তাৰ পাছত অৰ্গলা স্তুতমটো পাঠ কৰিব, যেনেকৈ এইটো অৰ্গলা স্তুতমটো ইয়াৰে এটা মানে হেৰি হয় দুৰ্গা, আপোনালোকে পাঠ কৰকচোন। অৰ্গলা স্তুতম পাঠ কৰিলে ধনে ধনে মানে ধন ধান কেতিয়াও অভাৱ নহয়, দৰিদ্ৰ বাস নকৰে, সদায় অৰ্গলা স্তুতমটো পাঠ কৰিব গধূলি সন্ধ্যা। আৰু এইটো মই যে কৈছোঁ জয়ন্তী মঙলাকালী ভদ্ৰকালী কপালানী, তাৰেই মন্ত্ৰ হয় এইটো, আপুনি
পাঠ কৰি পেলাই এপাহ এপাহ পুষ্প মাৰ চৰণত অৰ্পণ কৰোঁ গধূলি, কিন্তু দেই মানে ৰাতি আৰু নৱৰাত্ৰি, নটা দিন নহয় ন, নটা ৰাতিহে আচলতে আমি ৰাতিহে পূজন কৰিব লাগে। ধন্যবাদ জনাইছোঁ, ব্যস্ততাৰ মাজতো যে এইখিনি সময় দিলে আপুনি তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু উৎসৱৰ সময় পুনৰবাৰ আগতীয়াকৈ শাৰদীয় উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তোমালৈও থাকিল ধন্যবাদ। দৰ্শকসকলৰ বাবে কিবা ক'ব নেকি শেষত? মই সকলোকে কওঁ, সুধোঁ। ঠিক আছে, মই দৰ্শকসকলৰ বাবে কৈছোঁ, এইকেইটা দিন আপোনালোকে 5 মিনিট সময় মই যি দুটা মুদ্ৰা দিছোঁ সেই মুদ্ৰাটো লগাই পেলাই মাৰ চৰণত 32 নামাৱলী পাঠ কৰিব। বহুত ধুনীয়া 32 নামাৱলীটো পাঠ কৰোঁতে আপুনি 32 নামাৱলী এনেকৈও পাঠ কৰিব পাৰে, মই বোলে 9 বাৰ পাঠ কৰিম, মই বোলে 11 বাৰ পাঠ কৰিম। সংকল্প মানে আপুনি মাৰ ওচৰত 32 নামাৱলী পাঠ কৰাৰ আগত ক'ব, মা মোৰ বোলে এইটো অভাৱ, মই বোলে এটা ভাল দৰা লাগে, মোৰ বোলে আৰ্থিক অনাটন, মা মোৰ আৰ্থিক অনাটন দূৰ কৰিব, মই তোমাৰ ওচৰত 9টা পাঠ বা 11টা পাঠ কৰিম বুলি কৈ ল'ব। তেতিয়াৰ পৰা আপুনি তাৰপিছত আপুনি আৰম্ভ কৰিব এই 9টা দিন যদি, বা আপুনি ষষ্ঠীৰ পৰা যদি 9 দিন এই 32 নামাৱলী পাঠ কৰে বহুত ফল পাব। 9 দিনৰ পিছতে আপোনালোকে গম পাব কিমান ভাল ফল পোৱা, মানে বৰ ভাল আৰু এইকেইটা উজু উপায়, বেছি দেৰিও নালাগে, কৰকচোন। ধন্যবাদ জনাইছোঁ, আৰু ইয়াৰ লগে লগে অনুষ্ঠানৰ পৰা মই সুখ্যাতিয়ে বিদায় লৈছোঁ। আপোনালোক ভালে থাকক, উৎসৱৰ সময় যিহেতু, আপোনালোকলৈকো শাৰদীয় উৎসৱৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চাই থাকিব NKTV+।